বৰাগাঁৱৰ যি চাঞ্চল্যকৰ আচলতে ঘটনা, যি চাঞ্চল্যকৰ ঘটনা আজিও কিন্তু এই মুহূৰ্তত প্ৰায় 37 ঘণ্টা উকলি গ'ল। এই মুহূৰ্তলৈকে যি জালুকবাৰী আৰক্ষী বা মহানগৰ আৰক্ষী এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ ক্লু লাভ কৰা নাই। তেওঁলোক দিশহাৰা হৈ পৰিছে এই মুহূৰ্তত সেই সকলোখিনি, যে কেনেধৰণে এগৰাকী পিতৃ আৰু এগৰাকী কন্যা আচলতে মৃত্যু হ'ল, সেই সকলোখিনি বিষয়ত এই মুহূৰ্তলৈকে মহানগৰ আৰক্ষীয়ে কোনো ধৰণৰ ক্লু লাভ কৰা নাই। আৰু মহানগৰ আৰক্ষীয়ে এটা সূত্ৰত প্ৰকাশ কৰিছে, কেইবাটাও প্ৰাথমিকভাৱে যি ধৰণৰ তদন্ত হৈছে তাত কেইবাটাও তেওঁলোকে আচলতে সন্দেহ প্ৰকাশ কৰিছে। প্ৰথম প্ৰাথমিক যি সন্দেহ, যে সেই সন্দেহ হৈছে যে জীয়াৰী আৰু পিতৃৰ মাজত কোনো কথাত আচলতে মতানৈক্য হৈছিল নেকি, আৰু দুয়োৰে মাজত হোৱা সেই কাজিয়া সূত্ৰপাতত আচলতে দুয়োগৰাকী এনেধৰণে মৃত্যুমুখত হ'ল নেকি, সেয়া প্ৰাথমিক অনুসন্ধানত আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে। দ্বিতীয়তে সন্দেহ প্ৰকাশ কৰিছে যে মাতৃগৰাকী যিহেতু ঘৰত উপস্থিত নাছিল, আৰু কোৱা হৈছে যে মাতৃৰ দাদাক আচলতে আহিছিল চালকৰ সৈতে ঘৰটোলৈ, কিমান সময়ত আচলতে চালক সেই ঘৰটোলৈ গৈছিল সেই সকলোখিনি কথা চাই আছে। কিন্তু আৰক্ষী সূত্ৰে এটা কথা স্পষ্ট কৰিছে যে সমগ্ৰ ঘটনাত কোনো তৃতীয় পক্ষ জড়িত নাই, তেওঁলোকৰ পৰিয়ালৰ মাজতে আচলতে সেই সমগ্ৰ ঘটনাটো সংঘটিত হৈছে। আৰু এই মুহূৰ্তত ক'বলৈ হৈছে বঞ্জিৎ দাস যিগৰাকী পিতৃ, বঞ্জিৎ দাসৰ প্ৰায় বহু কেইবালাখ টকা তেওঁ ধাৰ আছিল, আৰু সেই ধাৰখিনিক লৈ যথেষ্ট তেওঁ মানসিক অস্থিৰতাত ভুগিছিল বহুদিন ধৰি, যিহেতু তেওঁ নিজৰ পত্নীৰ ককায়েকক দিবলৈ চিপায় পাৰে 5 লাখ টকা, গতিকে সেই টকাখিনি আচলতে বিচাৰি আচলতে ককায়েক আহিছিল নেকি, সেইটো এটা এই মুহূৰ্তত চলি আছে। সকলোখিনি কথা আৰক্ষীয়ে এই মুহূৰ্তত চাই আছে, কেৱল আৰক্ষীয়ে অপেক্ষা কৰিছে যে পোষ্টমৰ্টেমৰ যি ৰিপৰ্ট, সেই ৰিপৰ্ট আহিব লাগিব, বা ফৰেনচিকৰ দলে যিসমূহ তাত আচলতে তথ্য পাইছিল সেই ফৰেনচিকৰ যি প্ৰতিবেদন, সেই প্ৰতিবেদন অহাৰ পাছত কিছু কথা ক'ব পৰা যাব। কিন্তু তাত এটা আৰক্ষী কিন্তু এটা কথা নিশ্চিত যে সমগ্ৰ সেই কাণ্ডটোত, সেই চাঞ্চল্যকৰ ঘটনাৰ কিন্তু তৃতীয় পক্ষ জড়িত নাই, আৰু তাত দেখা পোৱা গৈছে পৰিয়ালৰ মাজতে আচলতে কোনো ধৰণৰ সংঘাতৰ পৰিণতিত জীয়ৰী আৰু পিতৃ আচলতে মৃত্যু হ'ল নেকি, এইটো কথা কোৱা হৈছে। কিন্তু আৰক্ষী কিন্তু এটা কথা দুমোজাত আছে যে পিতৃৰ মূৰৰ পাছফালৰ অংশত যি আঘাত আছে সেই আঘাত আচলতে কোনে কৰিলে, সেই আঘাতক লৈ সেই যিহেতু ফৰেনচিক বা পোষ্টমৰ্টেম ৰিপৰ্টত সেই কথাখিনি পোহৰলৈ আহিব, গতিকে এই মুহূৰ্তত আৰক্ষীয়েও কোনো ধৰণৰ কথা সদৰি কৰিব খোজা নাই। কিন্তু এটা কথা ক'ব লাগিব, বৰাগাঁৱত আচলতে দিন দুপৰতে পিতৃ আৰু কন্যা যি মৃত্যু হ'ল সেই মৃত্যুক লৈ কিন্তু আচলতে সহজভাৱে লোৱা নাই কোনো আৰক্ষীও এই মুহূৰ্তত বহি থকা নাই। তেওঁলোকে বিভিন্ন ধৰণৰ সোধা পোছা কৰিছে, সেই সময়ত যিসকল লোকে তাত ভাষ্য প্ৰদান কৰিছিল যে কোনো লোক অহাৰ কথা কৈছিল আৰু দুজনকে মিষ্টে কাম কৰি আছিল, যিহেতু ৰাজপথৰ একে নিচেই সমীপতে তেওঁলোকৰ ঘৰ, গতিকে এই ক্ষেত্ৰত সেই মিষ্টি দুজনকো সোধপোচ কৰা হৈছে, তেওঁলোকৰ পৰাও কিছু তথ্য আহৰণ কৰিছে আৰক্ষীয়ে। গতিকে সকলোখিনি কথা এই মুহূৰ্তত চাই থকা হৈছে, কিন্তু কোনো লাভ কৰা নাই আৰক্ষীয়ে। গতিকে এই মুহূৰ্তত তেখেতসকলে এটা কথা, আৰক্ষীয়ে এই মুহূৰ্তত এটা কথা কাৰণে অপেক্ষা কৰি আছে যে ফৰেনচিক আৰু পোষ্টমৰ্টেম ৰিপৰ্ট যেতিয়া আহিব তেতিয়া স্পষ্ট হ'ব এই মৃত্যুৰ আচলতে প্ৰকৃত কাৰণ কি।